নমস্কাৰ বন্ধু বান্ধৱীসকল মই জ্যোতি শিখাই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ' আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ H.S.2nd ইয়েৰৰ লজিক এণ্ড ফিলচফি বিষয়টোৰ 8 নম্বৰ ইউনিটৰ দুটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনসাৰ আজিৰ ভিডিঅ'টো ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অধিক উপযোগী হ'ব গতিকে ভিডিঅ'টো সকলোৱে শেষলৈকে চাব ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ ৰিলিজিয়ন মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যেহেতু বাৰে বাৰে এই কুৱেশ্যনটো আহিয়ে থাকে কেতিয়াবা 2 মাৰ্কছৰ কাৰণে আহে কেতিয়াবা 4 মাৰ্কছৰ কাৰণে আহে এই কুৱেশ্যনটোৰ এনসাৰ আমি লিখিব লাগিব দ্য কেৰেক্টাৰিষ্টিক্স অফ ৰিলিজিয়ন আৰ ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক্স হৈছে দ্য মোটিভছ এণ্ড দ্য ড্ৰাইভিং ফৰ্চেছ ইন ৰিলিজিয়ন আৰ দ্য বেচিছ হিউমেন ৱান্টছ এণ্ড ডিজায়াৰ্ছ সাৰ্ভাইভেল গ্ৰোথ ৱেল বিং সেল্ফ ৰিয়েলাইজেশ্যন নেক্সট কেৰেক্টাৰিষ্টিক্স হৈছে ৰিলিজিয়ন ইনভলভছ বিলিভ ইন এ সুপ্ৰিম পাৱাৰ্ছ অৰ অন হোম human beings depend for their well-being. Next characteristics to hoise religion involves rituals which are believed to be ways of winning the favor of God or gods. Last characteristics to hoise like all major human activities religion assumes a social institutional form. এই চাৰিটা আছিল ৰিলিজনৰ characteristics প্ৰায় আহি থাকে গতিকে এই কোৱেশ্যনটোৰ এনসাৰ আপোনালোকে লিখি ল'ব এতিয়া আহো নেক্সট কুৱেশ্যনটো লৈ নেক্সট কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট এই কুৱেশ্যনটো প্ৰায় আহি থাকে ইয়াতে দিয়া হৈছে ষ্টেট ফ্লিণ্টছ ডেফিনেশ্যন অফ ৰিলিজন এণ্ড গিভছ ৰিজন হোৱাই ইট ইজ সুইটেবল ফ্লিণ্টৰ যিটো ৰিলিজনৰ ডেফিনেশ্যন সেইটো দিবলৈ দিছে আৰু তাৰ লগতে কিয় এইটো সুইটেবল ডেফিনেশ্যন হয় সেই তাৰ কাৰণ দৰ্শাবলৈও দিছে কেতিয়াবা হয়তো আহিব পাৰে ৰিলিজনৰ আটাইতকৈ সুইটেবল যিটো ডেফিনেশ্যন সেই ডেফিনেশ্যনটো দিবলৈ দিব তাত ফ্লিণ্টৰ নামটো উল্লেখ কৰি নিদিয়ে আৰু লগতে এটো কিয় সুইটেবল হয় বা কিয় একসেপ্টেবল হয় হেতুৰ ৰিজন দিবলৈ দিব আমি জানিব লাগিব যে ৰিলিজনৰ যেটো আটাইতকৈ সুইটেবল ডেফিনেশ্যন বা একসেপ্টেবল ডেফিনেশ্যন হেতু হৈছে ফ্লিণ্টৰ ডেফিনেশ্যনটো গতিকে আমি প্ৰথমতে ফ্লিণ্টৰ ডেফিনেশ্যনটো লিখি ল'ব লাগিব ইয়াৰ এনসাৰটো আমি লিখিব লাগিব এনেদৰে according to Flint religion is man's belief in a being or beings mightier than himself and inaccessible to his senses but not indifferent to his sentiments and actions with the feelings and the practices which flow from such a belief etu asile Flintor religionor definition to next ami yar reason dibo lagibo kyo etu suitable hoy yate moi tolot ullekh kori disu This definition seems to be satisfactory as it includes all three elements of religion. Etu kyo satisfactory hoy ba kyo suitable hoy karon religionor a jitu definition Flintor definition tue religionor babe ji tinita upadan three element important hoy he tinita element of include kori definition to dise Flinte aru he element keta ki thinking feeling and willing গটিকে এই দুটাই আছিল আজিৰ ভিডিওটোত মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনসাৰ আপোনালোকে কুৱেশ্যন এনসাৰটো লিখি ল'ব আৰু এনেদৰে লিখিলে হ'ব 4 মাৰ্কছৰ কাৰণে ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব আৰু যিসকলে আজি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ ইমানেই